tapi buat saya dia tuh tanah rasa kami mungkin dia mau jaru nama dia mau jaru soal kamu dari buku yang dia nggak tahu dari sesuatu nama kamu dari ibu kita baru bersama aku tak tahu sama kamu saya bisa kamu jaru ini. Oh,
আমার গায়কৰ আমি সন্তুষ্ট হৈ আমাৰ গাঁৱৰ নিবাসী শ্ৰীনিবাস বৰাই আপুনি বুজাৰ অভাৱত পাঁচটকি এটা আশালৈকে সকলো মাৰি দিবৰ বাবে নমস্কাৰ দৰ্শক মই লগত আজি সন্ধিয়া নৃত্য বাবে সম্মুখত কালি সন্ধিয়া নিমাচাৰ্য কলেজৰ সন্মুখত এটা মাইকী বুঢ়াই বিশ্ববিদ্যালয়ৰ ছাত্ৰ মানৱ মানে কি কি অষ্টাশীবাৰ গাঁৱৰ পৰাই উঠাব পাৰো বেঙেনাৰ মালিক হিমন্ত বিশ্ব শৰ্মাই চাঙিবিয়নৰ সন্দেহ প্ৰকাশ কৰিছে এই সময়ত গুৱাহাটী আৰু ৰাতিকাষৰীয় অঞ্চলৰ গড় তাপমাত্ৰা আছে ঠিক এনেধৰণৰ গুৱাহাটী সৰ্বোচ্চ 27.8 আৰু সৰ্বনিম্ন 23.5 শিলচৰ সৰ্বোচ্চ 28.5 আৰু সৰ্বনিম্ন 22.3 ডিব্ৰুগড় সৰ্বোচ্চ 32.5 আৰু সৰ্বনিম্ন আজিৰ বাতৰি বৰ্ষা পঠাব